দুসপুরে মাজতে সপোনে বাগরে উমানে জোকালে জীবন বরণিয়া কিমান রহনিয়া জোনাকিয়ে যাকে কবরে কি জানি মনের জুনুকা জোনাকে জোনাকে এধারে এধারে শ্রিয়রি মোরা কাকে কবরে বারু মোরে কাহিনী উভতি নে সাও নিজকে বিসারি ঠিকনার গোলাপে পাহি हो कुंतला ओ हो कुंतला हो कुंतला ओ हो कुंतला तुम जे बिचारे छ हे हो कुंतला म आतरि जाम तुमार परा हकलरे परा कतियो मुक्त मानुके देखा नपो बहुत दूर लातरि जाम তই বিচাৰাৰ কাৰণেহে আমি এই বিয়াত সন্মতি দিছোঁ। গতিকে তোৰ এই সিদ্ধান্তৰ কাৰণে তোৰ ভৱিষ্যত জীৱনটো যাতে দুখৰ নহয় মনত ৰাখিবি কথাটো। কাৰণ তাক মই লোভ আৰু মোহৰ মায়াত এনেদৰে বন্দী কৰিছোঁ যাতে সি অন্ধ হৈ পৰে। ৰাইট, কিন্তু মই শংকৰক ভাল পালোঁ বুলিয়েই তাৰ ঘৰখনকো যে ভাল পাম সেইটোতো নহ'বও পাৰে। তেনেহ'লে মই তাৰ ঘৰত গৈ বিয়াৰ পিছত কিয় থাকিব লাগে? তই থাকিব নালাগে ভণ্টি, তই ইয়াতে থাকিবি আমাৰ লগত। কোন ফালৰ পৰা তুমি তাইক নিৰ্দোষী দেখিলা? মানুহৰ মুখত লিখা নাথাকে কোন কেনেকুৱা। তাই সাংঘাতিক বস্তু, থাকিহে এনেকৈ আজলি হৈ। তুমি শকুন্তলাৰ বিষয়ে ইমান বেয়াকৈ কৈছা যে পাহৰি নাযাবা, তাই এইখন ঘৰৰ বোৱাৰী। বোৱাৰী হৈ কি কৰিলে দেখিলো নহয়। এওঁ বা আকৌ কি ভাবে? ভাবিব দেউৰাকৰ লগত বৈ ফুৰিবলৈ গৈছে। তুমি একো চিন্তা নকৰিবা, বিনোদনে তুমি মোৰ লগত গ'লে একো বেয়া নাপায়। যদি বৰমাৰ পৰা কিবা পাৰ্মিশ্যন ল'ব লাগে মই 2 মিনিটত লৈ ল'ম। কিন্তু কোনো কিন্তু নাই, তুমি ৰেডি হোৱা, মই বৰমাক গৈ কথাটো কৈ আহোঁ। বৰমা, অ বৰমা, কিনো কৰি আছে? এই পঞ্জিকাখন অকণমান চাই আছোঁ। সৰু ল'ৰাটো যে ঘৰলৈ আহিছোঁ খবৰ এটা ল'ব সময় নাই ন? মই ভাবিছো তুমি ইহঁত দুটাৰ লগত ব্যস্ত হৈ আছা, সেইকাৰণেহে খবৰ লোৱা নাই। হ'ব হ'ব, এটা কথা কওকচোন বৰমা, আপোনাৰ এই ঘৰখনতে সোমাই থাকি আমনি নালাগেনে? আমনি আকৌ কিয় লাগিব, মোৰ দেখোন অভ্যাসে হৈ গৈছে। এই হ'লেও আৰু, নহ'লে ব'লক আজি ফুৰিবলৈ যাওঁ, লগতে বৌকুলৈ যাম। নাযাওঁ দেই, যিহে কঁকালৰ বিষ। তোমালোক দুয়োজনে যোৱা, শকুন্তলাই তোমাক ভাই দৰে জ্ঞান কৰে, তোমাৰ লগত গৈ বেয়া নাপায় দিয়া। তেন্তে বিনোদনক এবাৰ কৈ যাওঁ। বিনোদন ক'ত? সি অফিচলৈ গ'ল। ইমান সোনকালে? অঁ, কিবা বোলে কাম আছে। একো নহয় দিয়া, তাক ময়ে কৈ দিম বাৰু। ঠিক আছে দিয়া বৰমা, যোৱা। যাওক, শকুন্তলা ফুৰি আহিলে মনটো অকণমান ভাল লাগি থাকিব। এখেত বা আকৌ ক'ত গ'ল? মোক নোকোৱাকৈ অফিচলৈ যোৱা নাইতো। হ'বও পাৰে, মই ফোন এটা কৰিয়ে পাৰ্মিশ্যন লৈ লওঁ। তাক এতিয়া ফোন কৰিব নালাগে, সি অফিচত ব্যস্ত আছে চাগে, আৰু মই হেডকোৱাৰ্টাৰৰ পৰা পাৰ্মিশ্যন লৈ আহিছোঁ। হেডকোৱাৰ্টাৰ মানে? বৰমা আকৌ মায়ে যাবলৈ পাৰ্মিশ্যন দিছেনে? দিছে, সেইকাৰণেতো কৈছোঁ তুমি সোনকালে ওলোৱা। কিন্তু এখেতক এবাৰ সুধি লোৱাটো ভাল আছিল নেকি? বিনোদনক বৰমাই জনাম বুলি কৈছে, তুমি কোনো টেনশ্যন ল'ব নালাগে, তুমি ৰেডি হোৱা, মই তলতে আছোঁ। শংকৰে তাৰ সিদ্ধান্তটো এতিয়াও নজনালে, তাৰমানে আমি ভবাৰ ওলোটাওটো হ'ব পাৰে। গতিকে আমি গেম প্লানটো চেঞ্জ কৰিম। প্ৰিয়ংকা, প্ৰিয়ংকা! অঁ পাপা। চাওঁ শুনাচোন। গৈছোঁ পাপা।
প্রিয়ঙ্কার বলে বিয়া গম পাও না মানে শঙ্করের লগত নাকি তাই কিন্তু কম ছোৱালী নহয় দেই কিমানর লগত লেটিপেটি করে ঘুরি ফুড়লে শেষত গিয়ে ভাল লড়াটকে ফসাল কিও পয়সা দেখি ভুল গল সাই পুনর কণিপরা হাজনীক কোনে এই দিব কচুন পয়সা পাব কিন্তু মেন্টাল স্যাটিসফ্যাকশন কেতিয়াও নাপায় মই তাইক বাইকর পাছফালে লৈ কিমান ফুরালো বিকিয়েটো এইবোৰ একো গমেই নাপায় সি একচুয়ালি নিজৰ ভনীয়েক লৈ বিৰাট প্ৰাউড ফিল কৰে কিন্তু আমিহে জানো তাই কি বস্তু একচুয়ালি টকা থকা মানুহ যে সন্মুখত কথা ক'বলৈ কোনেও সাহস নকৰে ঠিকেই পইচা নাথাকাবোৰৰহে বদনাম ইয়াকে কয় অপেন চিক্ৰেট আমি সকলো জানো অথচ একো নাজানো অ খুড়ী কওক উদয়ন বাৰু তোমাৰ লগত আছে নেকি কালিৰে পৰা সি ঘৰত নাই ফোনটোও চুইচ অফ সিটো মোৰ লগত নাই নাই তেন্তে ক'ত গ'ল বাৰু আপুনি চিন্তা নকৰিব খুড়ী সি চাগে কোনোবা ফ্ৰেণ্ডৰ লগতে আছে মই খবৰ এটা কৰি পেলাই আপোনাক জনাম কিবা এটা কৰাচোন মোৰ বৰ চিন্তা এবাৰ বিচাৰি যাবা নেকি ঠিক আছে হ'ব খুড়ী মই খবৰটো লৈ আপোনাক জনাই দিম আপুনি একেবাৰে চিন্তা নকৰিব হ'ব দিয়া ঠিক আছে খুড়ী উদয়ন ঘৰত নাই যদি কলৈ গ'ল সিটো আগতে এনেকুৱা কাম কেতিয়াও নকৰে তেন্তে খালীৰ পৰা সি আছে ক'ত আৰু তাৰ ফোনটো কিয় চুইচ অফ কোৱা বাবা আমি আসলে যেনেকৈ ভাবিছিলো কথাবিলাক তেনেকুৱা নহয় কিয় শঙ্করের কথাটো আমি যে ধরনে পাতিছিলো আগতে সম্পূর্ণ বেলেগ কিয় তুমি তুমি কেনেকৈ গম পালা ঠিক আছে বাকিখিনি কি কৰিব লাগে মই কৰিম কি আমাৰ ঘৰ যোৱা আহিব বিচাৰিছেতো যি কৰিব লাগে মই কৰি আছো পেচেণ্টটো বৰ সহজ সি আমাৰ ষড়যন্ত্ৰৰ বিষয়ে এক বিন্দু উমান পোৱা নাই এতিয়া সি যেনেদৰে বিচাৰিছে তেনেকৈ কৰি যোৱা তেতিয়াহে পাছত তাক আমাৰ কথামতে উঠা বহা কৰাব পাৰিম কিন্তু সি মোক আৰু এটা কথা কৈছে পাপা কি কথা তাৰ বোলে বিয়াখন ডাঙৰকৈ পাতিবলৈ মন নাই কাৰণ বিয়াখনত খৰচ কৰিবলৈ তাৰ সামৰ্থ্যই নাই সি কিয় খৰচ বহন মই তাৰ বিয়াৰ খৰচ বহন কৰিম বিনোদনৰ আচলতে ভাগ্যখন খুব ভাল যে সি তোমাক পত্নী ৰূপে পাইছে কিন্তু সিহে চাগে কোনোবাখিনিত তোমাৰ বাবে উপযুক্ত নহয় তেনেকৈ নক'বা উৎপল মোৰ বাবে তেওঁৱেই উপযুক্ত মইহে চাগে তেখেতৰ পত্নী হোৱাৰ যোগ্য নহয় মই তাক বেয়া বুলি কোৱা নাই বৌ তাৰ মনটো খুবেই ভাল সি আনক সহায় কৰি খুব ভাল পায় কিন্তু সি তোমাক বুজি নাপালে কিয় কেতিয়াবা সত্য কথাৰো একো প্ৰমাণ নাথাকে আৰু অসত্যয়েও বহুত প্ৰমাণ এৰি গুচি যায় আৰু এইবোৰৰ কাৰণেই এখন সংসাৰত বহুত আউল লাগে আমাৰ ক্ষেত্ৰতো ঠিক তেনেকুৱাই হ'ল যি হ'ল হ'ল বৌ এতিয়া তুমি তাক তোমাৰ মৰম আৰু ভালদৰে বান্ধি ৰাখিব লাগিব তেতিয়া চাবা সকলোবোৰ ঠিক হৈ যাব মই তেখেতক নিজতকৈও বেছি ভাল পাওঁ উৎপল সেইবাবে ভয় লাগে তেওঁ যদি মোৰ ভালপোৱাবোৰ মোহাৰি পেলায় মই জীয়াই থাকিব পাৰিম জানো ভালপোৱাৰ ওপৰত বিশ্বাস ৰাখিব চাবা সময়ত সকলোবোৰ ঠিক হৈ যাব মইতো ভবাই নাছিলোঁ প্ৰিয়ংকাৰ দেউতাকে যে ইমান সোনকালে মোৰ কথাত মান্তি হ'ব বুলি প্ৰিয়ংকাৰ ফোনটো অহাতহে মনটো ভাল লাগিছে এতিয়া অন্তত মই মা দেউতাক অকলে এৰি থৈ যাব নালাগে কিন্তু বিয়াৰ পিছত যদি মই প্ৰিয়ংকাহঁতৰ ঘৰত ঘৰ জোৱাই হ'ব লগা হয় তেতিয়া
পাপা শুনাচোন। মই তুমি কোৱা নিচিনাকে শংকৰক ক'লো যে সি এইখন ঘৰৰ জয় হৈ থাকিব নালাগে, মই সেইখন ঘৰত গৈ বাৰী হ'ম। সি তোমাৰ কথা বিশ্বাস কৰিছেতো? অফকৰ্ছ পাপা, সি শুনি খুব ভাল পাইছে। কিন্তু সি নাজানে হঠাৎ কিয় তাৰ কথাত মই মান দিম। বেচাৰাটো বৰ সহজ, সি আমাৰ ষড়যন্ত্ৰৰ বিষয়ে এক বিন্দু উমান পোৱা নাই। এতিয়া সি যেনেদৰে বিচাৰিছে তেনেকৈ কৰিছো, এতিয়াহে পাছত তাক আমাৰ কথামতে উঠা বহা কৰাব পাৰিম। কিন্তু সি মোক আৰু এটা কথা কৈছে পাপা। কি? তাৰ বোলে বিয়াখন ডাঙৰকৈ পাতিবলৈ মন নাই, কাৰণ বিয়াখনত খৰচ কৰিবলৈ তাৰ সামৰ্থ্যই নাই। কি কি খৰচ গ্ৰহণ কৰিম? মই তাৰ বিয়াৰ খৰচ গ্ৰহণ কৰিম। ময়ো একজেক্টলি তাক সেইটো কথাই ক'ব বিচাৰিছোঁ, কিন্তু সি মান্তি নহ'ল। হয়তো তাৰ আত্মসন্মানত আঘাত হয় নেকি, আৰু সেইকাৰণে সি বিয়াখন লিগেলি কৰাৰ কথা কৈছে। তাৰমানে কোৰ্ট মেৰেজ? এই অঞ্জন বৰবৰুৱাৰ ছোৱালী এনেকৈ বিয়া হ'লে মানুহে কি ক'ব? প্লিজ পাপা, না নকৰিবা। তাক বিয়াৰ বাবে পুনৰ মান্তি কৰাবলৈ মোৰ বহুত প্ৰব্লেম হ'ব। কিন্তু মোৰোতো এটা সপোন আছে তোমাৰ বিয়াখনক লৈ। মই বিচাৰোঁ তোমাৰ বিয়াখন এনেদৰে হওক যাতে মানুহে মনত কিন্তু পাপা, এতিয়া সপোনবোৰতকৈ বেছি ডাঙৰ আমাৰ প্লেনিংটোহে। কিন্তু পাপা চোৱা, মই এডভোকেট জয়ৰ লগত অলৰেডি কথা পাতি থৈছোঁ, তেওঁ কাইলৈৰ ভিতৰত কোৰ্টৰ সকলো কাগজ পত্ৰ ৰেডি কৰি থৈ দিব। পাপা প্লিজ, তুমি টেনশ্যন নল'বা, এবাৰ বিয়াখন হৈ যাব দিয়া, তাৰপিছত চাবা তুমি যেনেকৈ বিচাৰিছা তেনেকৈ হৈ থাকিব। বিনোদন আহিছে চাগে, তাক মই কৈ থৈ আহোঁ। উৎপলৰ লগত যে শকুন্তলাক ফুৰিবলৈ পঠিয়াইছোঁ। হেল্ল' মানসী, কি খবৰ? বহুদিনৰ পিছত কল কৰিলি। তীৰ্থযাত্ৰা, আমাৰ সংঘৰ কোন কোন যাব হয় নেকি? মই ইহঁতকেইটাৰ লগত আলোচনা কৰি তোক জনাম দে, ঠিক আছে? অঁ হ'ব দে। আপুনি আহিলে আজি? মই নাথাকা, মানে আজি চুপ থাকিবলৈ কৈছো নে? কোৱা, মই কি ক'ব বিচাৰিছো? আপুনি শান্ত হওকচোন, মই আৰু আপোনাক একো নকওঁ, মোক ক্ষমা কৰি দিব। ফোনটো বাজি আছে, নুঠোৱা গেলে কাৰ ফোনো? গাৰ্লফ্ৰেণ্ডৰো। ফোনটো উঠা আকৌ। ৰহ, ফোন কৰিলে সেই একেখন কেছেটকে বাজিব। ক'ত আছা? মই মানা কৰাৰ পিছতো মদ খাইছা নেকি? এটাতকৈ বেছি চিগাৰেট নাখাবা। উহ, মই নোৱাৰোঁ এইচব শুনি থাকিব। ৰিচিভ নকৰ কিয়, নহ'লে বাৰে বাৰে কৰি থাকিব। চাইলেণ্ট কৰি থৈ দিওঁ তাতকৈ, কাইলৈ কিবা এটা কৈ দিম আৰু। বাৰু বাৰু, এতিয়া মেইন কথাটো কওকচোন। অঁ কচোন। অহা 20 তাৰিখে মোৰ ভণ্টিক কোৰ্ট মেৰেজ, দেন ৰাতিলৈ এটা পাৰ্টি হ'ব, তহঁত কিন্তু যাব লাগিব। বিয়া ঠিক হৈছিলহে, ডেটো ফিক্স হ'ল নেকি? যাম যাম, তোৰ ভণ্টিৰ বিয়া আৰু আমি নাযাম নে? নে কি ক'ম ওচৰ? অঁ যাম দে, কিয় নাযাম? বহুতৰ লগত টাইম পাছ কৰিলা, এতিয়া অন্তত অলপ চিধা হ'বলৈ শিকা। শংকৰৰ লগত বিয়া হোৱাত তোমাৰ কি স্বাৰ্থ আছে মই নাজানো, কিন্তু তুমি যে একো নকৰা সেয়াও মই জানো। হোৱাট ননচেন্স! হেল্ল' শকুন্তলা,
হ্যালো শুনিছানে? মই হিরণ্যে কৈছো, উদয়নৰ বন্ধু। হ্যালো হ্যালো হেৰি, ঔষধটো খাই লওকচোন। মই মাজনী তাৰপৰা আহোঁ, শংকৰৰ বিয়া নিমন্ত্ৰণটো দি থৈ আহোঁগৈ, লগতে তাইৰ খবৰ এটা লোৱা হ'ব। অ', জীয়ৰী ঘৰলৈ যাবৰ কাৰণে ইমান উঠপ থপ লগাইছা। মই আকৌ ভাবিছোঁ আজি দেখোন মানুহজনীৰ গাত তৰণিয়েই নাই, এতিয়াহে বুজিলোঁ। তৰণি নহ'বলৈ আৰু কি কথাটো আছেগৈ? ছোৱালীজনীৰ ঘৰলৈ যাওঁ, সুদা মুখখনলৈ যাব নোৱাৰোঁ নহয়। আৰু এই বাৰীতে কচু ঢেকীয়া যি পাইছোঁ তাৰে দুটামান বান্ধি লৈছোঁ। বাৰীত কণ বিলাহী আছে যদি দুটামান লৈ ল'বা, তাই আকৌ খাই ভাল পায় নহয়। পিছে তুমি ইমানবিলাক বস্তু অকলে নিব পাৰিবা জানো? নে মই অকণ আগবঢ়াই থৈ আহোঁ? এই নালাগে, আপুনি যাব। পাছত মোনাটো উঠাই লৈ দেখোন সাউতকৈ পামগৈ, বাছখন পোৱালৈকেহে এইকণো নোৱাৰিম নে? পাৰিবা, তথাপিও তোমাক ইমান কষ্ট দিবলৈ বেয়া লাগে নহয়। হ'ব হ'ব, আপুনি নিজৰ গাটোকে পোনাই লওক। মই শংকৰক পঠাই বিমলা বাইদেউলৈ খবৰটো দিয়াইছোঁ, তেখেত আহি আপোনাক চাহ পানীকণ বনাই দিবহি। মই ভাতখিনি ৰান্ধিয়ে থৈছোঁ, আপুনি কিন্তু ভালকৈ খাব। হ'ব হ'ব, ইমান চিন্তা কৰিব নালাগে। নহ'লে সেইখিনি গৈ পাওঁতে তোমাৰ দেৰিয়ে হ'ব নহয়, আকৌ ঘূৰিও আহিব লাগিব। হ'ব দিয়ক, মই যাওঁ তেতিয়াহ'লে। কিমান দেৰি লাগিব? মই কিমান সময় ৰম ইয়াতে? আৰু 2 মিনিটতে গাড়ী ইয়াতে আহি পাব লাগিব, সোনকালে আহা। প্ৰিয়ংকা, মোৰ লগত যাবা? নুঠাই, মোৰ গাড়ী আহি আছে। এতিয়া কবাই তেনেকৈ? আগতে বাইকত উঠি চিনেমা, পাৰ্ক, ৰেষ্টুৰেণ্ট ক'ত ক'ত যোৱা নাছিলা, এতিয়া বেলেগক পালাতো। বহুতৰ লগত টাইম পাছ কৰিলা, এতিয়া অন্তত অলপ চিধা হ'বলৈ শিকা। শংকৰৰ লগত বিয়া হোৱাত তোমাৰ কি স্বাৰ্থ আছে মই নাজানো, কিন্তু তুমি যে একো নকৰা সেয়াও মই জানো। হোৱাট ননচেন্স, বহুত পইচা উৰুৱালা তুমি মোৰ। ভাগ্য ভাল যে তোমাক মই বিয়া নকৰালোঁ, নহ'লে গোটেই লাইফটো মোৰ স্পইল হৈ গ'ল। মৌচম, নিচিঞৰিবা, তোমাৰ চিঞৰ শুনিবৰ কাৰণে মই তোমাৰ পোহনীয়া কুকুৰ নহয়। ঠিকনাৰ গোলাপে পাহি শকুন্তলা।